ৰঙালী বিহুৰ উপলক্ষে জ্যোতি বৰগোহাঁই এটা কবিতা বহাগ আশাৰ বহাগ উদালি শীতৰ অন্তত প্ৰতি বছৰে আহে ফাগুন অকৰা কুকিৰ সতি চুকুত মৰা ফাগুন গাভৰুৰ বুকুৰ আগৰগুনি কহাই ৰংচোৱা ফাগুন আৰু ফাগুনৰ বুকুচাত উঠি আগমন হৈ বহাগৰ দেহ মন উত্তলা কৰা ঋতুৰাজ বসন্ত বহাগৰ বৰ্ণনা দিবলৈ কিমান শব্দ কিমান বাক্যৰ প্ৰয়োজন হ'ব নে গতানুগতিকভাৱে কবি গীতিকাৰে কোৱাৰ দৰে ক'ব পাৰি বহাগ মানি ৰঙৰ উপহাৰ বহাগ মানি আমাৰ হিয়াৰ আমঠু ৰঙালী বিহু বহাগ মানি আনন্দ মৰম আৰু ভাল পোৱা বহাগত প্ৰতিজন অসমীয়া হিয়া উজাৰি নাচে হাঁহি আৰু গীত গায় চৌদিশে বন বিৰিখত কেৱল সেউজীয়া নাহৰ কপৌ গোলাপ তগৰৰ সুবাস পঞ্চমত গীতজোৰা কুলি কেতেকীৰ ফুৰিয়া সুৰ বহাগ মানেই শিলডলি ভাঙি মাকৰ ঘৰলৈ ঢাপলি মেলা বৰদৈ চিলা পাহুৱাল ঢুলীয়াৰ দোলৰ চেও ৰাংখালী কাপোৰৰ ভৰি গিৰিপলি তোৰ মন গলি মোৰ মন গলি কি কৰিব জাতি কুলি বহাগ তুমি ৰঙৰ পোহাৰেই নহয় তুমি তোমাতেই সংক্ষিপ্ত হৈ আছে আশাৰ বতৰা জীৱনৰ মাদকতা সোণোৱালী সপোন কাৰণ তোমাৰ প্ৰথম বৰষুণ জাকি আনি জীয়াই থকাৰ বতৰা পৃথিৱী শুকান বুকু জীপাল হৈ পৰে বীজ অংকুৰিত হয় পৃথিৱী শস্য চামলা হয় সেয়েহে বহাগ মোৰ আশাৰ বহাগ তুমি প্ৰতি বছৰে আহিবা শীত আৰু ফাগুন অহাৰ বাটেদি আশাৰ বতৰা লৈ আহিবা মাহ হালধিৰে গা ধুৱাই জাতিটোক জীয়াই ৰাখিবা জাতি মাটিৰ ভেটিত সুৰক্ষিত কৰিবলৈ আমাক